ये दुख লাগিছে আজি বৰ দুখ লাগিছে মোটা লাগিছে মুটিয়ে লো কোনে কি কবা I don't care মই মদাহী দিলো মই সকলোকে চিনাকি এটা কথা মনত পৰিলে মোৰ বহুত খং উঠি যায় মই দেউতাক বিয়া পাতিম বুলি কৈছিলোঁ কিন্তু মোক নকওঁ কোনে কি কব হা কোনে কি কব দি ছয় যাৰ সোণাজি কোনে কি কয় বিয়া পাতিব নিদিওঁ এইটো মেজেংচোন কিয় এনেকুৱা কৰি আছে ই আজি হা কিহে পালে আজি ইয়াক বেলেগ দিনা এনেকুৱা হন্তু কৰি নাহে হাতত এটা বটলোচোন কথাটো কিবা বেলেগহে যেন পাওঁ আৰু খাম খায়ে থাকিম ছাতিনী পালে ভাল আছিল ঘৰত দাদাকে সুধিব লাগে মই ছাতিনী দুখ লাগিছে বহুত এনেকৈ খাব নোৱাৰি দেই ভাই একদম কিবা হৈ গৈছে খেলি খেলি আহি আছে ইমান আনিছিলোঁ শেষেই হৈ গ'ল দাদা আজি পুৰা ফিটিঙত আহিছোঁ দেই ফিটিঙত কি শুনিছোঁ মই এইবিলাক ফিটিঙত আহিছা এই ছাতিনী অকণমান লৈ আহাচোন ছাতিনী লাগে মদ খাই আহিছ তই অলপ অসভ্য দিম তোক এতিয়া দেউতাকহে কৈ দিম তই দি আছো তোক কি কৈছা মোক চম্ভালি কথা কবি মোক চম্ভালি মোক খাই অহা বুলি কৈছে তই নিজে খাইছ মই ক'ত খালোঁ হা কথা ক'ব আহিছে মোক চম্ভালি কথা কবি তোৰ চলা ইমান সাহস এনেকুৱা কথা ক'ব পাৰিলি মোক আজি তই খাই আছি এনেকুৱা কথা ক'ব পাৰিলি মোক মায়ে এইবিলাক যে পৰি আছে কি এনেই অহা বুলি ভাবিছ নেকি এইবিলাক চব পইচাৰ তই মাৰিছ নাই মোক একো মাৰিম আকৌ মাৰিছোঁ নাই দাদাই মোক আৰু মাৰিব মই ফুলোৱাই ভাল এতিয়া কিয় পলালি এতিয়া কিয় পলালি এতিয়ালৈ বেয়া হয় এতিয়া তোক ঘৰত আহাচি কি কৰোঁ তোক মইহে জানো